heard? Slam book? Yes. Why? Amar proti tu ukhahe ukhahe aso. Anurage dani dile tumale ankhune ditoke. Koi chhora. Uni bole roi asu. Toi loi jai. Toi loi mu pra bahut duola loi jai. Loi jai. জীবনে কি দিলে কি নিলে না জানিলো সপনে সুমিলে সপনত জীবনত যৌবন দুয়োরে কথা দি থকত বুঝাই দিবা কোন তোমাক কিছু কথা এন্ধাৰ হবলে দিয়া ওলাই আহোঁতে কিয় ইমান দেৰি লাগিল পঢ়ি আছিলে তাই এক্সাম আহিছে ন একমাত্ৰ তাই ফিউচাৰৰ ছেফটিৰ কাৰণে মই তোমাৰ নিচিনা এটা স্কাউণ্ডেলৰ লগত বিয়া Am I stupid, moron? ঠিক আছে আজিৰ পৰা তুমিও মোৰ কাৰণে মৰি গলা I miss you Like anything khani diya uthe uthe phul phula ho valtara jak jak jao re aankh সব ঠিক হৈ যাব তহত দুইটাৰ কাৰণে মই সোসাইটিৰ আগত না কুলিয়াব নোৱাৰা হ'লো তুই পাবলৈ কোনো টিচাৰ তোমাক শিকাবলৈ অহা নাই আবেগৰে ৰং খানি দিলেই তেজ